एवरीवन दिस इज सलमा एंड स्वागत टू माय यूट्यूब चैनल। सो आज मैंने कि हम मोर फ्रेंड एजनी जिजनी लगत मैं कॉलेज पढ़ी मैं बहुत भल बहुत बेसि भल फ्रेंड है तारगत मैंने बहुत दिनों पर लग धरा ना गति के आज तार मैं जाम इतना मैं घर पर ऊलालू और रास्ता खूब बेरा यह गई लो क्या तरपत तक अलग आगत रखी आसे मोर घर का घर गति के तक लग पाए मैं अपना कैसा और आम रास्ता तो सब इन बेहतर मानने ये बेहतर तरपत बार ना बार और इतना तक मैं लग पाल और तक बहुत बेसि लाज कर मोर भिडियो मैंने क्या भिडिओ लाज कर नजानो क्य गई आसो अलग आगत रिक्सा जा रिक्सा अलग आगत रिक्सा लम रिक्सा गई आम बासत जा तरपत अपना देखा आसो हाई क्या क्या इतना बास उठिल बास तो शुना नपा जाए कथा मास्क इन मोटा एन बापरे इतना जाऊँ गई तक पाई पाल कसारी और इफाले आजत जाए स्ट्रीट फूड खा बहुत दिन मूर खा न बहुत दिन और मैं एक बस मैं हूल दे मैं तो बेसि गई आसो देखा रो कल गई इन बेहद रास्ता आम पाल नेहरू पार्क इफाले आखिर बेकग्राउंड और इफाले पार्क ना जाओ बारो आम जा स्ट्रीट फूड खाने सब खा आज कि खा चाह तुम चाह लो गई इफाले गोटे स्ट्रीट फूड आ फाइनल आम एन दुकान विचार पाल दादा एजन इफाले बनाब पापड़ी और आलू चाट तक कि खा मैंने दुटा शेयर कर खाँ मैंने एक सेम सेम नलो आम दूटा इतना पापड़ी और आलू चाट शेयर कर खाने दुटारे टेस्ट पा फर्स्ट स्टार्टिंग आमार चाटेरे करिम तार पाछत खाउ कि खाउ एटा पापड़ी चाट एटा आलू चाट दादा बेसि पियाज निदिब हाँ केचा पियाज एटा दिया नहो ऊपर नाखाओ केचा पियाज नाखाओ पियाजे मैं बेहा पाओ रे हेतु कारणे बहुत बस्तु नाखाओ मैं एइफाले आमार चाट रेडी होइ आछे मोर तो बारो विदाउट पियाज वाला चाट टू Yes, it is the papri chaat. Tumi ite first start kora aro. Kene ko lagise janaba? Iman mahor murot. How's the taste? Not that good. Not that good. Pari, okay. Pari. Bohut dinor mor kichu kane bohut. Taste to? Bhal gona. Bhal lagise? Moto thik thak aro, bela laga nai kintu mane ekdom amazing hoye aro. Bhal lagise. এটা মই পাপড়ি চাট টেস্ট কৰিম আ ভাল লাগিছে ন খট্টা মিঠা আছে মারু তো খাওয়া ঠিক আছে দিলে বিজনা মে মতো ধৰি থাকো খাম আৰু এ আমাৰ আলু চাট টেস্ট কৰিম মই হাতখনে নাহে সুইটু চিৰাকে লৈ খন দাম আমি তাই আলু চাট খালে মোৰ পৰা এক পিছ আৰু ইয়াতে বহুত বেছি মছলা আৰু ইমান पापड़ी चाटे बेस्ट है जनाओ ना और ये जलाते मोर बम्पार फाटी गई जो जोलो चिप्स खाओ मरिए जब लगे और मैं दुटा जला खूब कमे खाओ आगर पर क्या मैं फिनीश करलो जलाते खा पर तर तो इन जला ना दे मोर तो बेसि जला आ मोर आलू चाट लैसे 40 रुपीस और तर पापड़ी चाट 50 रुपीस न আমার খোয়া হল না তাই আমি ফুচকা খাব গই আছো ফুচকা কিন্তু আমি কি বলি কয় জ্বলার না খাও নর্মাল পানি খাম মরি যাব লাগবে না মানে জ্বর মরা নহব আর জ্বলা খাওয়া এটা আমি আহিছো ফুচকা খাবলে আর ইয়াতে পানি আছে বেলেগ বেলেগ ফ্লেভার হামলোক আমি খাইঙ্গে ফুচকা ফুচকা চ্যালেঞ্জ করি পাইছো কিন্তু বাইরে বহুত খোয়াই নাই এটো হই গল ফুচকা এটো কি ফ্লেভার আছে এটো ফার্স্ট রেগুলার এটো রেগুলার ওকে এটো রেগুলার তো হয় এটা মই টেস্ট করি খাওয়া जला तो कैनवा कभी ठीक है ना बढ़िया ओके रेगुलर पीछे और यू की फ्लेवर दादा ये पुदीना पुदीना तो खुआ इतना कैने मैं गोटेक फ्लेवर देखा तुम हम गोटेक फ्लेवर बेलेग बेलेग दी ना पाँच फ्लेवर गार्लिक ओके जला आ यू मैं एकदम भल नागे गार्लिक तो कैसी कैसी मैं गार्लिक निदिब हाँ दादा मैं गार्लिक तो बहुत बेहतर कैसे
এটো রেগুলার খাটা মিঠা খাটা মিঠা গিয়া এটা হল এটা এটো খাটা মিঠা কেনে কয় এটো জিরা পানি জিরাটো ওকে ওকে ও সুখা এটো সবসে বেশি ইম্পর্টেন্ট সুখা হয়ে গেল তোমার ন কমপ্লিট নে বাইদেউ খাই আছে খা খা মো গাড়ি তুমি দিব খুদি না ন জলাটো পুরা ঠিক আছে মোৰ কাৰণে মজা লাগিছে সঁচা একদম জলা পোৱা নাই থ্যাংকস টু দাদা ধুনীয়াকৈ দিছে দাদা রাজধানী চাট বহুত ধুনীয়া লাগিছে খাই তোমাৰ কেইটা খোৱা হ'ল চাৰিটা পাঁচটা অঁ আচ্ছা আচ্ছা খোৱা এতিয়া আমি খাম কুলফি কুলফি তই কি খাবি কুলফি এটা খাই ল এয়া খাম এইটো খাবি বাদাম আমি কুলফি খাম কুলফি প্ৰাইচ কিমান 30 হয় আ 30 30 কে দুইটা খাবি ফেলে ফেলে যাম কি আমি চলো গরম আর প্লাস আমি জলা জলা খাইছো আইকো আছে খালে পেট মানে বেয়া কই দিব আজকে বেলে কিবা খাও একে বেলে একে অলপমান আমি আগতে আইসক্রিম দু খাই অলপমান নিজৰ পেট কেটা ঠান্ডা কৰি লওঁ তারপর খাবিম কি খাম আর এনে ইভিনিং মানে বেছি ভাল লাগে ইভিনিং বহুত ভাল লাগে আবি আমি দিনৰ আহিছো যেহেতু ইমানটা নাই আৰু ওকে টেস্ট কৰা পেলাম কো ডাজমি নাই নিকে যে কামুৰি দে sensitive dot কামুৰি দেচোন অলপমান কেনে কোৱা মজা ন টেষ্ট মোৰ বহুত ভাল লাগে কুলফিৰ পাহৰি এটাই ডাইলগ মোক নেদেখাবি মোক নেদেখাবি আমি খাই আছোঁ কুলফি আৰু সি খাই আছে আইচক্ৰীম কুলফিটো বম টেষ্টি লাগিছে মই জানিবা বহুত ৰূপেশ্বৰী অলপমান ফটো তোলোঁ যিহেতু বহুত দিনৰ মূৰত আহিছোঁ আৰু ফটো নুতুলাকৈ গুচি গ'লে বেয়া লাগে নহয় সেইটো কাৰণে তোলোঁ অলপমান আৰু এইবিলাক ফটো ইনষ্টাগ্ৰামত দেখা পাব গতিকে ফ'ল' মি অন ইনষ্টাগ্ৰাম ইয়াতে আইডিটো দি দিম এইটো হৈছে আমাৰ ফটো তোলা জেগা আৰু আমাৰ চালমা বাইদেউ গৈছে এতিয়া ভাল ভাল পজি পাতি তুমি আৰু মই ফটোগ্ৰাফি একদম মই প্ৰফেচনেল ফটোগ্ৰাফাৰ হয় অ'কে এতিয়া আমাৰ ফটো চটো তোলা হৈ গ'ল ধুনীয়া ধুনীয়া পোষ্ট আই দি দিলে একদম শিকাই মইতো নাজানোৱে যিহে পোষ্ট আই কি ধুনীয়াকৈ শিকাই দিছে মোক তুলি দিছে ধুনীয়াকৈ আৰু এতিয়া চাওঁ আমি কি খাওঁ তাৰপিছত আৰু লাহে লাহে ঘৰ যাম কাৰণ গধূলি নহয় যিহেতু এতিয়া ইমান বস্তু নাপায় ভেৰাইটিজ একদম অকল ফুচকা আছে আৰু দুটা চাট আছে আৰু আইচক্ৰীম আছে আৰু সেইখিনিয়ে আৰু বিৰিয়ানী আছে বিৰিয়ানী আৰু এইটো সময়ত খাব নোৱাৰি আমি আহিছোঁ এতিয়া পূৰা পূৰি খাব পৰা টাইমো নহয় এতিয়া সেইটো কাৰণে বিৰিয়ানী খাব নোৱাৰোঁ চাই লওঁ আৰু আৰু তোৰ মনত আছে আমি যে কলেজত থাকোঁতে যে আজি আমাৰ মানে ছুটী হয় ধৰি লওক 3:30 বা 3:20 মানত হয় কিন্তু আমি মানে ঘৰত অহা আমি যোনটো আপেৰে আহোঁ আৰু সেইটো আপত আমি ৰখোঁ ৰখি দুইটাই মানে নাখাওঁ চাহ গৰমত আৰু হেৰি ৰখি দুইটা মানে এঘণ্টা দুঘণ্টামান তাতে কথা পাতি থাকিছিলোঁ গতিকে সেইবিলাক দিন আৰু কি মনত কওঁতে সেইবিলাক দিন বহুত মনত পৰে হয়নে তাৰপিছত তুমিয়ে মানে মানুহটো গাই হ'ব মিছা নকবি তই মই হোৱা নাই তই কলেজতে কলেজতে আছিলোঁ তই নাছিলি কলেজত ববি চাহিয়ে আৰু যি কি নহওক একে জেগাত থকাৰ পিছততো আমাৰ বেছি লগ হোৱা নাযায় এনেকৈ মাজে মাজে ওলাই ভাল লাগে আমি এইফালৰ পৰা আহি এতিয়া ডাব খাম মই তাই নাখায় ডাব তাই ভাল নাপায় এই গোটেইবিলাক ডাবেই একদম গোটেই ডাবৰে দোকান কেনেকুৱা লাগিছে ক'বা লোক চিধাকৈ ল ওজন কেনেকুৱা টেষ্ট খাব জানিলেহে তই চাবচোন তাই কিমান পেলাইছে এইটো কেনেকুৱা লাগিছে টেষ্ট আৰু অলপ আগত যে মই ডাব খালোঁ কাঢ়ি কাঢ়ি মোৰ অৱস্থা নাই মানে ডাবটো মই ল'লোঁ ঠিকে খাব নোৱাৰিলোঁ ভালকৈ আৰু এতিয়া ইয়াতে একোৱে নাখাবলৈ অকল ম'ম' আছে চাওমিন আছে যিটো খাব একদমেই মন নাই তাইৰো মন নাই মোৰো মন নাই আৰু আমি বাকী খালোঁ ফুচকা খালোঁ এইকেইটাই আছে চব দোকানকেইখনত এতিয়া ভাবি আছোঁ তাকে ক'ত যাওঁ কি খাওঁ আৰু ষ্ট্ৰীট ফুডে খাব লাগিব যিহেতু কৈছোঁ যে ষ্ট্ৰীট ফুড খাম গতিকে বেলেগ ৰেষ্টুৰেণ্ট চেষ্টুৰেণ্টো যাব নোৱাৰোঁ আছে ওচৰতে ভাল ভাল ৰেষ্টুৰেণ্ট কিন্তু ষ্ট্ৰীট ফুড খাম বুলি আহিছোঁ যিহেতু ষ্ট্ৰীট ফুডে খাব লাগিব চাওঁ এতিয়া তাকেতো একো নাই আৰু এতিয়া আমি খাব আহিছোঁ আমি জুচ বেলেগ একো নাপালোঁ তো আমি এতিয়া জুচ খাব আহিছোঁ ইয়াৰ পৰা খাই ইয়াৰ পৰা ওলাম বেলেগ একো নাইয়ে ইয়াতে খাব সেইটো কাৰণে ইয়াৰ পৰা ওলাই যাম গৈ যদি কিবা পাওঁ ৰাস্তাত খাম নাপালে আৰু ঘৰত যাম আৰু
লাগিছে ডাবটোৰ টেষ্ট মৰিলে তোৰ এতিয়া চব জুচৰে আছে চব ডাব আছে এইটো কি হয় ছ'ডা ক্লাব আৰু আমাৰ জুচটোৰ প্ৰাইচ আছিলে 20 ৰুপিজ অৰেঞ্জ জুচ খালেও 20 ৰুপিজ আৰু কিবা এটা আছিল সেইটো 20 ৰুপিজ বাকী বাকীবিলাক গম নাপাওঁ লেমন জুচটো হেল্ডি হয় সেইটো কাৰণে আমি খাইছোঁ যিহেতু এনেও সেইবিলাক অৰেঞ্জ ফৰেঞ্জ নহয় এয়া মিৰিণ্ডাৰ অলপমান কিবা ফ্লেভাৰ দিব এই সেনেকুৱাই টেষ্টটো ইমানো খাচ নহয় আৰু আমি এতিয়া এইদৰে চে খোজ কাটে কাটে যাই আছোঁ খাই খাই আমাৰ কেপাচিটি আছে খোৱা নোহোৱা নহয় বহুতখিনি খালোঁ পেটটো পূৰা ফুল এনেকুৱা লাগিছে মানে আৰু নাইয়ে জেগা সঁচাকৈ নাই ন সঁচা আৰু পানী খালোঁ ন ডাব খালোঁ আইচক্ৰীম কুলফি খালোঁ আৰু এইটো কুলফি খোৱাৰ পিছত আকৌ এইটো জুচ খালোঁ ফুচকা খালোঁ চাট খালোঁ এইমাত্ৰ আহি আছোঁ গাড়ী এখন ইমান চাইডেদি আহিছে মোৰ ইমান চাইডেদি আহিছে গাড়ী এখন মোৰ মৰাৰ পৰা বাচিলোঁ আৰু মানে একদম মানে এইখিনিমান জেগাৰ গেপ আৰু এইখিনিমান জেগা মোৰ গাত লাগি যাবলৈ গ'লে হয় একদম লতাশিলৰ ফিল্ড এইফালে বাছ এখন আহি আছে ইমানকেইখন ৰখিলোঁ নাহে এইফালে ফুল আছে কি হ'ব ফুল থাকিলেও যাব লাগিব উপায়টো নাই ল'ৰাটো কেনেকৈ চাই গৈছে এইমাত্ৰ আৰু এতিয়া আমি বাছত উঠিলোঁ লতাশিলত ডাইৰেক্ট আমি গুৱাহাটী কলেজত নামিম তাৰপাছত ঘৰত যাম হয় এতিয়া আমি গুৱাহাটী কলেজ পালোঁ এই জাষ্ট নামিলোঁ আৰু এতিয়া বিশালত যাম মানে মায়ে মানে হঠাৎ ফোন কৰি ক'লে আৰু যে অলপ মানে কিবা কিবি লাগে সেইটো কাৰণে আহিব লগাও আছিল বহুত দিনৰ পৰা আৰু এবাৰতে লৈ যাওঁ আৰু নাহোঁ গতিকে এতিয়া বিশাল পালোঁ ইয়াতে যাওঁ তাৰপাছত আপোনালোকক দেখাই লেতেৰা গ্লাছখন এইত আৰু বেলেগ কাম নাই আৰু চাওক আটা আৰু আছে বস্তু লৈ আছোঁ আহক বাইদেউ আহক আহক ঐ মোক হেৰি লাগে সেইফালে তোমাৰটো অইলিং কৰাৰ সবচে বেছি দৰকাৰী অইলিং তেনেহ'লে তই নিনিবি অইল কি কিনিছা তুমি পাঁচটা তোৰ ঘৰ পাঁচটা আছে কি কৰিবা আৰু মই সংস্কাৰী মানুহ ব্ৰত চট ৰখা মানুহ আজিকালি য়েছ মই আহোঁ আৰু মই খাব যোৱা নাছিলোঁ বাইদেউ এনিৱেজ মই এটা কথা ক'ব বিচাৰোঁ মোৰ লগৰজনীয়ে আপোনাৰ বহুত কষ্ট কৰিছে চ' আপোনালোকে প্লিজ তাইৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব দেই ইমান ভাল ভাল কণ্টেণ্টছ আনে আপোনালোকৰ কাৰণে চ' কণ্টেণ্টছবোৰ আপোনালোকে চাই কিনে ইমান যদি আপোনালোকে এণ্টাৰটেইন হয় দেন আপোনালোকে প্লিজ তাইৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব চেনেলটো ভিডিঅ' বোলে চানা চেনেলটো শুনে ভণ্টি এতিয়া বিশালৰ পৰা আহিলোঁ বজাৰ বজাৰ কৰি এফালে আছে বজাৰ আৰু ইয়াতে এ টি এমত ৰখিছোঁ এ টি এমত পইচা ওলাব দেখিছে আমাৰ ইয়াতে উল্টাকৈ গাড়ী যায় আমিও উল্টাকৈ যাওঁ এইফালে আৰু এতিয়া আমি চব কৰি মেলি বজাৰ চজাৰ কৰি এতিয়া ঘৰলৈ যাবলৈ আহিছোঁ আৰু এতিয়া বহি আছোঁ অলপমান এনেকৈ ৰাস্তাতে ইমান গৰম আৰু বহুত ভাগৰ লাগিছে দেই বাপ ৰে বাপ ঘামি জামি অৱস্থা নাই আৰু ভিডিঅ'টো আজি এইখিনিতে শেষ কৰিম আৰু কেনেকুৱা পালে জনাব কমেণ্টত আৰু লগ পাম ঘপককৈ নতুন ভিডিঅ'ত পটককৈ আছোঁ তেন্তে টাটা বাই বাই আৰু লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো বাই বাই